Good morning. Yeah, ধান মেলি দিয়া আছে ইফালে কাপোৰ মেলি দিছো আৰু ইফালে আমাৰ মনে খেলি আছে তাকো অকমান চাই আছো আৰু ইফালে ভণ্টিয়ে মোবাইলত কিবা চাই আছে আৰু মই ভাব কি খবৰ আপোনালোকৰ মই ভালে আছো আৰু নিশ্চয় আপোনালোকো ভালে আছে এতিয়া দুপৰীয়া 12টা বাজিব হল আৰু 12টা পাৰে হৈ গল সাগে আৰু এতিয়া পাই মই ব্লগটো মই ষ্টাৰ্ট কৰিছোঁ আৰু চাই থাকিব আজি মই এতিয়া পাই মইনো কি কৰোঁ আজিৰ দিনটো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া বলো কি এয়া আমি এতিয়া সকলোৱে চাহ অকণমান খাই লওঁ দুপৰীয়া এয়া চাঙেৰি সিজাইছোঁ বাবা নকৰিবা এইফালে ইয়াত জুইৰ কাষতে বহি আছোঁ মনে যিহেতু জুই খুচৰি আছে সেই লাগিলে এইবিলাক কামত লাগিয়ে থাকে ভয়ো লাগে যিহেতু লাও আৰু চাঙেৰি বনাম তো মই এতিয়া লাও অকণমান সিজাই দিওঁ মায়ে সেয়া লাও কাটিয়ে থৈছে কুকাৰত কি হ'ল আৰু এইফালে মাটি আছে জুই ধৰিব নালাগে তুমি জুই ধৰিব ভয়ো কৰে এয়া বৰালি মাছ এতিয়া মই ভাজিব নোৱাৰিম মাইনাই ভাজিব কাৰণ মনকো মই চাব লাগিব সি বহুত উৎপাত কৰি আছে তাক সেই অকণমান মটুপাতলোকে লগাই দিলোঁ অকণমান শান্তিত থাকক সি নহ'লে খুব দৌৰি ফুৰে আৰু তাৰ লগত ময়ো অকণ মটুপাতলোকে চাওঁ ভালেই লাগে মটুপাতলো চাই আজিকালি তাৰ লগত এতিয়া মায়ে এয়া কলপাতত দৰিকণা মাছ পুঠি মাছ আৰু বৰালি মাছ একেলগে মিলাই পাতত মেৰিয়াই জুইত দিব ভাল লাগে তেনেকৈ খাই পেলাই এয়া লাৱে চাঙেৰিয়ে তৰকাৰী হৈ গ'ল আৰু এইফালে পাতত দিয়া মাছখিনিও সিজিছে আৰু ইফালে মাছ অকণমান ফ্ৰাই কৰিলোঁ আৰু আনফালে এয়া মনলৈ কাঢ়ি থ'লোঁ জলকীয়া নিদিয়াকৈ আৰু এইফালে আলু ভাজি আছিলোঁ এয়া আলুখিনি অকণমান ড্ৰাই ফ্ৰাই কৰিম খাই ভাল লাগে আলু ফ্ৰাই প্ৰায় হৈয়ে গ'ল আৰু এতিয়া মই মনৰ ভাত খুৱাই লওঁ তাৰো ভোক লাগিছে চাগে কাৰণ 2টা বাজি গ'ল তেন্তে চাই থাকক মোৰ ভিডিঅ'টি ভাত সকলোৱে খালে অকলে এতিয়া মই খাব লাগিব মই মনক খুৱাই ল'লোঁ ভাত আৰু এতিয়া মই খাই লওঁ যোৱা দেই মাইনা এইটো মনৰ টেকেলিটো মই আনিবলৈ মোৰ লগৰ ছোৱালীজনীৰ ঘৰলৈ মই গৈছিলোঁ তেতিয়া সিহঁতৰ ল'ৰাটোৰ 2টা টেকেলি আছে তাৰপিছত মনে দেখি মানে কৈছে যে মোকো লাগে মোকো লাগে তো মনক মই টেকেলি এটা আনি দিলোঁ আৰু এইটো সঁচাকৈ ভাল কথা আমি এনেই বহুত পইচা খৰচ কৰোঁ এনেই চিপ্ছ কচিহঁতৰ ঘৰত ন এই মকৰ চিপ্ছ ভুজিয়া মটু পাতলু চিপ্ছ কিবা কিবি এনেই অনা হয় আচলতে সিহঁতে নাখায়ো কেতিয়াবা আৰু সেইবোৰ বস্তু খোৱাতকৈ ইয়াতে যদি পইচাটো ভৰাই থোৱা হয় এইটো বহুত ভাল কথা আৰু এইটো আপোনালোকেও কৰিব সৰু ল'ৰা ছোৱালী যদি আছে সিহঁতেও বুজিব পইচাৰ মূল্যটো আচলতে মই তাইৰ পৰা এইটো বৰ ভাল শিক্ষাই পালোঁ আৰু আৰু মনেও ভাল পাইছে এইটো পাই ন মন এতিয়া ৰাতি 10টা পাৰ হৈ গ'ল আৰু মই ভাত পানী খাই আজৰি হ'লোঁ দুপৰীয়াৰ পিছত ভিডিঅ' কৰা আৰু নহ'ল আলহীও আহিছিলে মই সিহঁতৰ লগত ব্যস্ত হৈ গ'লোঁ আৰু এতিয়া গুড নাইট বাই বাই